এই কোনোবা আকৌ আচাৰ্যই কোৱাৰ দৰে সেই মিঠি গুটি সতে তোক মই কেঁচা মাছ চোবাই খাবলৈ কোৱা নাই নহয় হা আৰু তই হ'ব হ'ব এপাক তোমাৰ ভিতৰতে এইটো ফালি ফালি গা ধুই বগলীটো হৈ লাভ নাই আজিকালি আকৌ ডাঙৰ ডাঙৰ সোণ দিলেহে ডাঙৰ ডাঙৰ নুন পায় আৰু ঘঁহি থাকিলেও সেইটো গা বগা নহয় মই কলা হৈ থাকিবি ভাইটি অকণমান চিকচাক হৈ থাকিলেহে আকৌ সোনকালে বোৱাৰীজনী পাবা তেতিয়াহে আকৌ সেই বহাৰ লগে লগে তোমাক বোৱাৰীয়ে চাহ একাপ দিবহি আৰু গোন্ধি চোৱাচোন সেই ধুনীয়া ধুনীয়া গোন্ধাইছে নাই এই পখিলাই আকৌ ফুলৰ গোন্ধ লৈ লৈ ফুলত পৰি নাথাকে নহয় ৰস যেতিয়ালৈকে থাকিব তেতিয়ালৈকেহে আকৌ পখিলা পৰি থাকিব ৰসনো থাকিব ক'ৰ পৰা কিবা এটা ভাবি পেলাই কিবা এটা কৰিমহে দুপইচামান ইনকাম হোৱা দেখিলেই এই ভোমোৰা পৰা দি একেটাতে আহি পেলাই সকলোৱে মূৰটো মাৰিবহি তই দেখোন গায়কে হৈ যাব পাৰ এনেওতো তোৰ গলাটো বেয়া নহয় তই কাম এটা কৰিবি বুজিছ নাই ৰাতিপুৱা গধূলি মৌ আৰু সেই মিঠি গুটি ৰস অকণ পুৱা গধূলি এসপ্তাহমান খাবি তাৰপিছত চাবি তোৰ গলা কুলিতকৈ ধুনীয়া হৈ পৰিছে এই বাথৰুমতে কেতিয়াবা এনেই গুণগুণাও আৰু সেইসোপা খালে হ'বলা গলা ভাল হয় এই কোনোবা আকৌ আচাৰ্যই কোৱাৰ দৰে সেই মিঠি গুটি সতে তোক মই কেঁচা মাছ চোবাই খাবলৈ কোৱা নাই নহয় আৰু তই যে অলপ আগত যে সেই বাথৰুমত গুণগুণাই আছিলি শুনৰ খাও নালাগে মোক সেই গানটোনো তই ক'ত সৃষ্টি হোৱা বুলি ভাবিছ সেইটো গানো সেই বাথৰুমৰ ভিতৰতে সৃষ্টি হোৱা গান কি কোৱা ইমান এটা কালজয়ী গীত বাথৰুমত হেৰা এই সৃষ্টি ৰহস্যটো বৰ ৰসাল মই তোক বেলেগ এদিনা ক'ম নহ'লে তই কাম এটা কৰিবি ডক্টৰ নিৰ্মল প্ৰভা বাইদেউ এই আত্মজীৱনী জীৱন জীৱন বৰ অনুপম নামৰ কিতাপখন পঢ়িবি তাতে সেই সৃষ্টি ৰহস্যটো ভালকৈ তই ৰাখিব পাৰিবি আপোনালোকেও যদি নাজানে শুনৰ খাও নালাগে মোক গানটোৰ সৃষ্টি আঁৰৰ সেই ৰসাল কাহিনীবোৰ কমেণ্ট এটা কৰিব মই আগন্তুক ভিডিঅ'ত আপোনালোকক জনাই দিম আপোনালোকে হাঁহি হাঁহি মৰিব গম পাইছে নাই ইমান এটা এই কালজয়ী গীত তেনেকৈ বাথৰুমৰ ভিতৰত সৃষ্টি হোৱা কথাটো গম পালে আপুনিও হাঁহি হাঁহি মৰিব